দিশপুরৰ পৰা মাত্ৰ আধা কিলোমিটাৰ নিলগৰ এখন দিখিক গাঁও। গাঁৱৰ দৰে সেই গৰু ছাগলী হাঁহ পাৰ পুখুৰীৰ মাছেৰে ভৰা পৰিৱেশ। মহানগৰীৰ মাজমজিয়াত এগৰাকী মহিলাই গঢ়ি তুলিছে সেই বিশেষ গাঁওখন। আম কঁঠাল লিচু বগৰীৰে ভৰপূৰ বাৰীখন। নিজৰ লগতে চাৰিটা পৰিয়ালো স্বাৱলম্বী কৰি তুলিছে মহিলাগৰাকীয়ে। কৰ্মসংস্থাপনৰ বাবে গুৱাহাটীলৈ ঢাপলি মেলাৰ পাছত প্ৰায়ে হেৰাই যায় গাঁৱৰ সেই বোকা পানী গছকি পথাৰলৈ যোৱা, পুখুৰীত মাছ ধৰি খোৱা, একেলগে পথাৰত বহি ৰবাব টেঙা খোৱা সেই ভাল লগা আমেজবোৰ। জীৱন যুদ্ধৰ ধামখুমীয়াত যেন ক'ৰবাত সেই গাঁৱৰ পৰিৱেশকে বিচাৰি ঘুমুটিয়াই ফুৰে আমাৰ মনবোৰে। নষ্টালজিক হোৱাৰ বাহিৰে একোকে উপায় নাথাকে কাৰোৰে হাতত। কিন্তু আপুনি জানি ভাল পাব গুৱাহাটীৰ মাজমজিয়াতো আছে আপুনি বিচাৰি ফুৰা তেনে এখন গাঁও, সেয়াও মাত্ৰ দিশপুৰৰ পৰা মাত্ৰ আধা কিলোমিটাৰ নিলগত। গুৱাহাটী মাজমজিয়াৰ এখন বিশেষ ঘৰ, যিখন ঘৰে দেখিবলৈ পাব আপুনি গাঁৱৰ সকলো পৰিৱেশ। আজি আপোনালোকক সেই বিশেষ ঘৰখন চিনাকি কৰি দিব ওলাইছোঁ। দিশপুৰৰ নিচেই কাষৰ জতিয়াত আছে সেই বিশেষ গাঁওখন। গাঁওখনত নাই কি, আছে গৰু হাঁহ কুকুৰা পাৰ ছাগলী পুখুৰীৰ মাছ, এই সকলোখিনি পাব সেই বিশেষ গাঁওখনত। তাৰোপৰি গাঁৱৰ পৰিৱেশৰ দৰেই বাৰীত আছে আম কঁঠাল লেটেকু পনিয়ল লিচুবাৰী তথা শাক পাচলিৰ খেতি। আপুনি জানি আচৰিত হ'ব মহানগৰীৰ এই গোটেই গাঁও সদৃশ ঘৰখন আকৌ গঢ়ি তুলিছে এগৰাকী মহিলাই। মহিলাগৰাকীৰ নাম বিচিত্ৰা ৰাভা। এই ঘৰখনলৈ বিয়া হৈ অহাৰ কিছুদিন পাছতেই বিয়োগ হৈছিল মহিলাগৰাকীৰ স্বামী। শহুশাহুৰৰ দিনৰ পৰা গৰু গাই পুহি স্বাৱলম্বী হৈ অহা ঘৰখনৰ আদৰ্শকে দায়িত্ব হিচাপে লৈ মহিলাগৰাকী আগবাঢ়িলে। হাঁহ আছে, মুৰ্গী আৰু ছাগলী, পাৰও আছে কেইটামান, দৈনিক 10 লিটাৰ গাখীৰ হাঁহ কুকুৰা পাৰৰ কণী বিক্ৰী কৰি নিজৰ ঘৰখন সুন্দৰকৈ চলাই নিছে মহিলাগৰাকীয়ে। তাৰোপৰি আন 4টা পৰিয়ালকো গৰু পুহি স্বাৱলম্বী হ'বলৈ সুবিধাও কৰি দিছে বিচিত্ৰা ৰাভাই। হ'ল 30 বছৰমান হ'ল, 30 বছৰৰ পৰা সেই যেতিয়া মই বোৱাৰী হৈ আহোঁ তেতিয়াৰ পৰাই কৰি আছোঁ। তেতিয়াতো বহুত আছিলে, শহুৰ শাহুৰ দিনত 28-29টামান আছিলে। তাৰপিছত আৰু এতিয়া চলাও দিগদাৰ অকলে, সেইটো কাৰণে মই ৰাখিলোঁ মানে শহুৰবোৰৰ পৰা 6টামান ৰাখিলোঁ আৰু। সিহঁতৰ 16 বছৰ হ'ল, দিয়ে গাখীৰ। সিহঁতে এতিয়া বিজনেছ কৰিয়ে তেনেকৈ চলি আছে, মোকো ভাড়া দি আছে। মানুহ আহি কয়ে এইটো গাঁও নিচিনা লাগে বুলি কিনে, ইফালে আছে সিপিনে চোতাল আছে এখন। মোৰ ভাগৰখিনি কিবা দিয়ে 10 লিটাৰ দিয়ে মোৰ, আৰু তেওঁলোকৰ বহুত দিয়ে, 50-60 লিটাৰ দিয়ে তেওঁলোকৰ। গুৱাহাটীৰ মাজমজিয়াতে গাঁৱৰ পৰিৱেশেৰে স্বাৱলম্বী হোৱাটো কম কথা নহয়নে? আপুনিও আহিব পাৰে কাহিলীপাৰা জতিয়াত থকা সেই বিশেষ ঘৰখনলৈ। মহানগৰীৰ মাজমজিয়াত বিচাৰি পাব গাঁও গাঁও লগা এটা বিশেষ অনুভৱ। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱ ভট্টাচাৰ্যৰ সৈতে গুৱাহাটীৰ পৰা মনোজ দুৱৰাৰ ৰিপৰ্ট, NB News।